আজি আপোনালোকক মই দেখাম যে আপোনালোকৰ ঘৰত যদি মেচিন আছে মেচিনত যদি আপোনাৰ চিলাই কৰে যদি মেচিনৰ যদি আপোনাৰ ওপৰৰ চিলিণ্ডাৰটো ভাল থাকে তলৰ চিলিণ্ডাৰটো যে এনেকুৱা যদি থাকে যদি এনেকুৱা যদি ডিষ্টাৰ্ব দিয়ে বা এনেকুৱা চিলাই যদি হয় যদি আপোনালোকৰ মেচিনটো যদি ঠিক কৰিব খোজে যদি আৰামত এইটো ভিডিঅ' চোৱাৰ পিছত আৰামত আপোনালোকে ঠিক কৰিব পাৰিব মানে 2-3জনক কমেণ্টত সুধিছে যে এইটো চিলিণ্ডাৰটো এনেকুৱা কেনেকুৱা ভাল কৰে বা কি হিচাপত কিহৰ কাৰণে এনেকুৱা কৰে সেইকাৰণে আজি ভিডিঅ'টো বনাব আপোনালোকৰ যে এনেকুৱা যে প্ৰব্লেম হৈছে মেচিনৰ চিলাইবিলাক যদি আপোনালোকৰ এনেকুৱা প্ৰব্লেম দিছে যদি আপোনালোকে এইটো ভিডিঅ' চোৱাৰ পিছত আৰামত আপোনালোকে নিজে ঠিক কৰিব পাৰিব কোনো মেকানিকৰ ওচৰত লৈ যাব নালাগে আপুনি নিজেই মেচিনত বহি পেলাই নিজে ঠিক কৰিব কেনেকৈ ঠিক কৰিব বলক আপোনালোক মেচিনত যাই পেলাই আপোনালোক দেখাওক তেতিয়া আপোনালোক গম পাব যে এইটো কাৰণতে মেচিনৰ চিলিণ্ডাৰ প্ৰব্লেম দি আছে বা এইটো কাৰণতে মেচিনৰ চিলিণ্ডাৰ বেয়া দি আছে কি হিচাপত ঠিক কৰিব বলক আপোনালোক মেচিনত যাই পেলাই আপোনালোক মই দেখাও আপোনালোকৰ যদি মেচিনৰ চিলাই যদি এনেকুৱা যে দিছে যদি এনেকুৱা যদি বেয়া হৈছে যদি আপোনালোকৰ মেচিনৰ চিলিণ্ডাৰটো যদি আপোনালোকে ঠিক কৰিব খোজে প্ৰথমতে চাওক এইটো মেচিনৰ মোৰ চিলিণ্ডাৰটো প্ৰব্লেম দি আছে এইটো চাওক মই চিলাই কৰি আছো চিলাই কৰোঁতে চিলাই কৰিলে চাওক এইটো চিলনি মাছো বা এনেকুৱা তলৰ ফালে এনেকুৱা সূতা প্ৰব্লেম দি আছে যে এনেকুৱা মেচিনৰ চিলাই যে আপোনালোকৰ মেচিনৰ যদি এনেকুৱা চিলনি প্ৰব্লেম দিছে এনেকুৱা যদি আপোনাৰ ঠিক কৰিব খোজে প্ৰথমতে আপোনালোকে কি কৰিব জানো তলৰ ববিন কিষ্টটো আপোনালোক প্ৰথমতে ওলাই পেলাই ববিন কিষ্টটো এনেকৈ টানি আপোনাৰ যদি সিংগল মেচিন হওক বা ডবল মেচিনেই হওক যেটো মেচিনেই হওক আপোনালোক প্ৰথমতে সূতাটো চাব এইটো সূতাটো বেছি লুজ হৈ আছে না বেছি টান হৈ আছে আপোনাৰ টান হৈ যদি বেছি লুজ হৈছে আপোনালোক এইটো অলপ টাইট কৰি দি দিব এইটো মন চাক এইটো মোৰ বৰাবৰ ঠিক আছে এইটো হেৰি হোৱা নাই প্ৰব্লেম দিয়া নাই মোৰ এইটো ইয়াতে ঠিক প্ৰব্লেম হৈছে মই এইটো লগাই লৈছো এইটো মোৰ প্ৰব্লেম দিয়া নাই আপোনালোকে চাই ল'ব প্ৰথমতে এইটো ঠিক হৈছে না নাই তাৰপিছত চাব এইটো বস্তুটো আপোনাৰ এইটো সূতাটো টানি চাব ইয়াতে এনেকৈ সূতাটো টানি এইটো সূতাটো যদি বেছি লুজ হৈ আছে যদি একেবাৰে বেছি লুজ হৈ আছে এইটো আপোনালোকে টানি চাব এইটো কিমানখিনি টাইট আছে আপোনাৰ সেইটো আইডিয়াটো কৰি ল'ব যে এইটো কিমানখিনি টাইট আছে এইটো যিমানখিনি টাইট আছে এইটো সূতাটো টানি চাব এইটো সূতাটো বহুত লুজ হৈ আছে কাৰণে তলৰ চিলিণ্ডাৰটো এনেকুৱা বেয়া দি আছে এইটো অলপ টাইট হৈ আছে কাৰণে এনেকুৱা ঠিক হৈ আছে এইটো যদি আপোনাৰ হেৰি হৈ আছে প্ৰথমতে আপোনালোকে সেইটো মানে ববিন কিষ্টটো আছে যে ববিন কিষ্টটো বৰাবৰ কৰোঁ মই এইটো অলপ টাইট দি আছো এইটো টাইট দি পেলাই আপোনালোকে চাব যে তথাপি যে এইটো সূতাটো উঠাই পেলাই এনেকৈ টানি চাব যদি এইটো সূতাটো আৰু এইটো সূতাটো বৰাবৰ মানে টান হৈ আছে মানে যিমানখিনি টাইট হ'বলৈ দুইটাই বৰাবৰ হৈ আছে যদি বৰাবৰ হৈছে যদি আপোনালোকে প্ৰথমতে এইটো হেৰি কৰিব হেৰি যদি তথাপিও যদি আপোনালোকে এনেকুৱা যদি ঠিক নহয় পিছত আপোনাৰ এইটো প্ৰথমতে চাই ল'ব চোৱাৰ পিছত এইটো যে টাইট কৰি লৈছো টাইট কৰি লোৱাৰ পিছত তথাপিও আপোনালোকে চাব এইটো সূতাটো এনেকৈ ধৰি টানি চাব যদি লুজ হৈয়ে আছে তাৰপিছত কি কৰিব যে ইয়াতে দুটা পাত্তি আছে আপোনালোকে গম পাই ইয়াতে দুটা পাত্তি থাকে সূতাটো চেপা মাৰি ধৰি ৰখাৰ কাৰণে এইটোত আপোনালোকে প্ৰথমতে চাব ইয়াৰ ভিতৰত আপোনালোকে হেৰি আছে নেকি সূতা চূতা বাজি আছে সেইটো চাব ইয়াতেও সূতা চূতা বাজা নাই এইটো ঠিক আছে এইটো অলপ আপোনালোকে টাইট দিব টাইট দিয়াৰ পিছত আকৌ ববিন কিষ্টটো খুলি চাব খুলি চোৱাৰ পিছত যদি আপোনালোকে তথাপিও যে এনেকুৱা হৈ আছে যে এনেকুৱা চিলনি হৈ আছে তাৰপিছত ইয়াতে আপোনালোকে খুলি চোৱাৰ পিছত চাব ইয়াতে আপোনাৰ এইটো ববিন কিষ্টটো আছে যে ববিন কিষ্টটো এনেকৈ দাঙি চাব দাঙি চাৱাৰ পিছত যদি এই ববিন কিষ্টৰ পাতিৰ ভিতৰত যদি সূতা ফাঁচি গৈছে বা টুকুৰা সূতা আছে যদি এইটো আপোনাৰ লুজ হৈ যাব লুজ হৈ যোৱাৰ পিছত আপোনালোকে এইটো তথাপিও চিলনিটো বেয়া দিব চাওক এইটো মই প্ৰথমতে এইকেইটা চব ঠিকে আছে মই এইটো টাইট কৰি লৈছো টাইট কৰি লোৱাৰ পিছত মই চিলনি মাৰাৰ পিছত কি কেনেকুৱা চিলনি হয় মই প্ৰথমতে দেখাও এইটো আপোনালোক কোনো প্ৰব্লেম নাই আপোনালোকে ভয় কৰিব নালাগে এইটো এটা সৰু এটা প্ৰব্লেম হয় কোনোবাই আপোনাৰ নিজৰ হাতৰ কাৰণেও ঘূৰি যায় বা কোনোবা ঘৰত যদি আপোনাৰ ল'ৰা ছোৱালী আছে সিও কোনোবাই বেলেগ কোনোবাই আহি পেলাই ঘূৰাই দিয়ে যদি সেইকাৰণে এইটো চিলনি ইমান ভয় কৰিব লগা একো নাই মই প্ৰথমতে এইটো চিলনি মাৰো চাক এইটো চিলনিটো মই মাৰছো মাৰাৰ পিছত এইটো চিলনিটো চাক এনেকা ভাল দি আছে এতিয়া মই আকৌ এটা সাইডত মাৰি আপোনালোকক মই দেখাই দি আছো চাক মই এইটো চিলনিটো মাৰছো এই সাইডৰ চিলনিটো মাৰছো চাক এইটো চিলনিটো একদম পুৰা ভাল দিছে চিলনিটো কোনো প্ৰব্লেম হয় এনেকুৱাকৈ যদি আপোনাৰ মেচিনত কোনো মেকানিকৰ ঘৰত লৈ যাব নালাগে আপোনাৰ ঘৰত নিজে বহি পেলাই এনেকুৱা মেচিনৰ চিলনি যদি দিয়ে যদি আপোনাৰ আৰামত ঘৰতে বহি পেলাই এই দুটা বস্তু আপোনাৰ ববিন কিষ্টটো আৰু এইটো দুটা বস্তু এক বৰাবৰ কৰি টাইট ল'ব টাইট কৰি দিব আপোনাৰ ববিন সিংগল মেচিনে হওক বা ডবল মেচিনে হওক যেটো মেচিনে হওক আপোনালোক প্ৰথমতে এইটো একবাৰ চেক কৰিব আৰু ববিন কিষ্টটো চেক কৰি চাব সূতাবিলাক লুজ হৈ আছে নেকি সূতা লুজ
হোৱাৰ কাৰণে এনেকুৱা চিলনি যদি আপোনালোকে ওপৰৰ সূতাটো লুজ হয় তলৰ চিলনিটো এনেকুৱা দিব যে তলৰটো হেৰি হয় ওপৰৰ চিলনিটো যেটো ওপৰৰ চিলনি থাকে ওপৰৰ চিলনিটো বেয়া দিব তলৰটো বেয়া হয় যদি আপোনাৰ ওপৰটো বেয়া হ'ব আৰু ওপৰটো লুজ হৈ যদি তলৰটো বেয়া হৈ যাব চিলনি এনেকুৱা আৰামত আপোনালোকে ঘৰতে বহিয়ে পেলাই আৰামত ঠিক কৰিব পাৰিব কোনো মেকানিকে তাত যাব নালাগে যে ভিডিঅ' চাই পেলাই আপোনালোকৰ ভাল লাগে ভিডিঅ'ৰ কাৰণে লাইক দিব আৰু মেচিনত বেলেগ কিবা যদি প্ৰব্লেমো থাকে আপোনালোক কমেন্ট বক্সত জনাব সেইটোৰ ওপৰত আপোনালোক ভিডিঅ' বনাই দিম যদি মেচিনত আপোনালোকৰ যদি মেচিনত কোনো যদি চিলনি বিলাক চাক এটা ফলছ মাৰা নাই যদি আপোনালোক মেচিনৰ চিলনি বিলাক ফলছ মাৰে যদি মই ভিডিঅ' এটা ডিসেম্বৰত দি দিম সেইটো ভিডিঅ'টো চাই ল'ব চাই লোৱাৰ পিছত আৰামত আপোনাৰ ফলছ মাৰাটো কেনেকৈ ঠিক কৰিব লাগে সেইটো আৰামত আপোনালোকে ঠিক কৰিব পাৰিব আজিৰ ভিডিঅ' এইখিনি আছিল ধন্যবাদ